আজি আমাৰ ঘৰত পঞ্চমীত দিয়া হৈ আছে, কাৰ পঞ্চমীত দেখাই চাই লওক। নমস্কাৰ বন্ধুবান্ধৱীসকল, মই নিত্য নিৰঞ্জন ভাই স্বাগতম জনাইছো মোৰ ইউটিউব চেনেললৈ। আজি কি হৈছে, এটা ভাল খবৰ আছে জনাই থৈছোঁ, মানে ক'বলৈ গ'লে মামা হ'বলৈ গৈ আছোঁ। আজি এতিয়া পাঁচ মাহ হৈছে পঞ্চমীত দিয়া, আপোনালোকৰ ফালে কেনেকৈ দিয়ে দেখাব, আমাৰ ফালে সৰুকে নিয়ম এটা কৈছোঁ চাব। এয়া এতিয়া আৰম্ভ হৈছে, মাৰিছোঁ ফটো মাৰিছোঁ কুটলু কুটলু কি হল হানিপুটি খ এইফালে চাই দিয়ে, মিকাওঁ এইফালে চাই দিয়া, মোক আজি আমাৰ ঘৰত পঞ্চমীত দিয়া হৈ আছে, কাৰ পঞ্চমীত দেখাই চাই লওক। ভণ্টি যোৱা এতিয়া আমাৰ আইতাক আমাৰ মৃগাংক এখন চুৰিয়া তুৰিয়া ফটো মাৰিবলৈ ধুনীয়া বনিছে, আৰু এইফালে ভনী লগৰীয়া ভনী বান্ধৱী আহিছে নে কি, ভনী বান্ধৱী নাজানো, বান্ধৱী আইয়া বেটা আহিছে, আমাৰ আছে আইতা, আমাৰ এখেত আছে মীন গোপিনী, অঁ এইফালে আইতা কিবা এটা কৈ দিয়ক, উৰুলি দিয়ক, অঁ নুফুটিলে নুফুটিলে উৰুলি নুফুটিলে, আমাৰ লাকি লাকি মানে ভাল খবৰ কাৰণে সাঁচি ৰাখিছোঁ, এইটো মানে অইন দিনৰ দৰে ব্লগটো নহ'ব, আজি ব্লগটো ঘৰুৱা পাৰিবাৰিক ব্লগ দেই, অইন দিনৰ দিয়া অইন দিনৰ দিয়া সামাজিক ব্লগ আজি নহ'ব, আজি ঘৰুৱা ব্লগ। কেনেকুৱা লাগিছে আৰু, ভাল লাগিছে, আমাৰ গোপিনী আইতাই কওক, গোপিনী আইতাই আমাৰ ঘৰুৱাই ভাস কৰ মাত, দেউতাই মায়ে খুৱাইছে চাই, অঁ অ' বেটা মৃগাংকহে নিজে খাব লাগিব, হে অঁ অঁ খুৱাই দিয়ক খুৱাই দিয়ক, তাই পা খুৱা তাই পা খুৱাওঁ, আৰু আমাৰ মোৰ কাকডোঙা দৰ্শকসকলে মোক ব্যতিব্যস্ত কৰি দিলে যে নিৰঞ্জন ভাল খবৰ কেতিয়া ভাল খবৰ, আমাৰ সহা পোৱালিহে জগিব লৈছিলে, সেইটোকে ভিডিঅ' দিলোঁ, মানুহে হুলস্থুল লগালে, আজিহে প্ৰকৃত কথা ক'বলৈ গ'লে আমাৰ ঘৰত মাইনা আহিবলৈ গৈ আছে, মামা আহিবলৈ গৈছে, মানে সহা পোৱালিটো জগিব, ভিডিঅ' দিলোঁ, মানুহে মোৰ ভাল খবৰ বুলি গোটেই হুলস্থুল লগালে, আজিহে প্ৰকৃত ভাল খবৰ দিছোঁ, সহা পোৱালি নহয় আজি, আজি মই আপুনি মাৰি আছোঁ, মই মেগাংকাছ মাৰি দিয়া, হেৰি কৰিছোঁ বোলো সেই সহা পোৱালিটো যে ফটো দিলোঁ, সহা পোৱালিটো ফটোটো থাম্বনেইলখন চাই ভাল খবৰ আহিলে বুলি এনেই, এতিয়া আমাৰ লাকি মায়ে খুৱাব, এয়া খাই লোৱা আৰু ভৱিষ্যতেও খুৱাই নুখুৱাই তহঁতক, এনেকৈ তহঁতি খুৱাব লাগিব, তহঁতি খুৱাব, এইটো এইটো মোক মিলি আছে বেটা, এই বেটা আমাৰ লাকিয়ে খুৱাব দিয়া, আজি আজি সহাটো ক'ত গ'ল, অ' সহাটো নাই, মাৰিছোঁ মাৰিছোঁ, অঁ এইফালে অঁ সেইফালে চাই দিবা লাগে, এতিয়া মোৰ মোৰ গৰাকীয়ে খুৱাব দেই, চাই দিয়া লাগে, অঁ উৰুলি দিছে এখেতে, অঁ
এটা ভাল লগা মুহূর্তটো রাখি থলো, কোনোবাই আকৌ বেয়া পাব নালাগে দেই। ভাল খবৰ আছে, পঞ্চমীত দিয়া হৈছে আজি আমাৰ ঘৰত। ভাল খবৰটো একদম ভাল খবৰ, আগৰ দৰে মানে মিছামিচি খবৰ নহয়, সহা পোৱালি খবৰ এবাৰ নাই দিয়া, সঁচা সঁচি খবৰ দিছে, মানে সহা পোৱালি খবৰ দিয়া গোটেই হুলস্থুল লাগি গ'ল। সহা পোৱালিটো পিছে দুৰ্ভাগ্যজনক কথা যে সহা পোৱালিটো আকৌ সেই বেবী নহ'ল, চিংগুলেই আছে, এতিয়ালৈকে চিংগুলেই হৈ আছে। ঠিক আছে, ভিডিঅ'টো দেখাই আছো চাব আজি। এতিয়া আমাকো দিছে, আমি খাওঁ, এই বেটাৰ লগত খাওঁ, বেটাৰ লগত খাম। এতিয়া এইফালে দিছে, এইটো এইটো মিঠা মিঠা, এই এতিয়া আমি খাই লওঁ দেই, মাছ যোৱা। এটা বন্ধু বান্ধৱীসকল, আজি সম্পূৰ্ণ ঘৰুৱা ভিডিঅ' দিলোঁ, কোনো ধৰণৰ সামাজিক ভিডিঅ' নহয়, কোনো ধৰণৰ একো ভিডিঅ' নহয়, ঘৰুৱা ভিডিঅ'। কাইলৈ দিম, কাইলৈ যে ল'ৰাটো খোলতা দিবলৈ হৈছোঁ, কাইলৈ পৰহিলৈ ভিতৰত খোলতা দিবলৈ যাম, আপোনালোকক দেখাম। কথা দেৰি কথা নৰখা ভিডিঅ'টোৰ আমি খোলতা দিবলৈ যাব লাগিব, সেইটো দেখাম। আৰু এইফালে দিছেনে আম কাটি খাই আছে, জানা কেনেকুৱা লাগিলে অকস্মাত অতিথি হয়, পৰ্বটো বুজি পাইছে নহয়, আৰু পাইছে হয় নহয়। আশীৰ্বাদ এটা আপোনালোকে সৰু সুৰকৈ দিব লাগিছিলে। ঠিক আছে, সকলোকে ধন্যবাদ জনালোঁ, আপোনালোকে ভিডিঅ'টো চাব আৰু সেই ভিডিঅ'টো শ্বেয়াৰ কৰিব দেই। ভিডিঅ'টো এটা সামৰণি মাৰিলোঁ, ঘৰুৱা ভিডিঅ'।